আপনার ঘরের পৰা গরু চুরি হল, গরু চুরি আপনাদের এজাহার দিলে, এটা কি হল গোটেই ঘটনাটা কোকস? যোৱা বুধবাৰে 20 তাৰিখে নিশা 8টা বজাত 8:30তে গৰুজনী হৰালে। হৰালে মানে গঁৰালত নাইকিয়া হ'ল, পোৱালিটো কন্দাৰ কাৰণে মই বিচাৰি আহিলোঁ। তেতিয়া কিন্তু মই গৰুজনী নাপালোঁ। 9টা বজালৈকে মই নিশা বিচাৰিলোঁ, নোপোৱাৰ কাৰণে ভাবিলোঁ কি খেতি পথাৰ দিন, পথাৰতে গৰুজনীয়ে ধান খাই আছে, কাইলৈ পাম বুলি মই ভাবিলোঁ। কিন্তু মই 5 দিনাখন বিচাৰি গ'লোঁ, নেপালোঁ। তাৰ পথাৰত নাপাই কিনে মই বিলখনৰ কাষলৈ গ'লোঁ, গেজিঙৰ ওচৰত। সেই বিলৰ ওচৰতে দেখিলোঁ যে খালটোৰ ওচৰতে গোবৰখিনি পৰি আছে, আৰু যিটো গাভিনী গৰু হৈছিলে তাৰ পোৱালিটোৱে সিহঁতি সেই গোবৰখিনি হৈছে ছাইডতে পেলাই থৈ দিছে। দেখা পিছতে মই ভাবি কিনে ভাবিলোঁ যে গাঁওবুঢ়া মাতি কিনে ৰাইজ মাতি মই আলোচনা কৰিলোঁ যে কি কৰা ব্যৱস্থা হয়। তেতিয়া ৰাইজে ক'লে বোলে নহয় থানাতে ৰিজহাৰ দিয়ক, এনেকুৱা গৰু চুৰি বহুত হৈছে, গতিকে সেইখিনি উদ্ধাৰ পাবৰ কাৰণেতো দিব লাগিব। সেনেকৈ সকলোৱে কোৱাৰ কাৰণে মই থানাত ৰিজহাৰ দিলোঁ। কিন্তু দিয়াৰ পিছতো মই থানাত দিয়াৰ পিছত যিজন দীপ নেওক বুলি এজনক দেখিলোঁ বুলি সাংবাদিক এজন আমাৰ ওচৰৰে এজন হেৰি চাহ মজুত ল'ৰাই ক'লে বোলে দেখিছিলোঁ ৰাতিপুৱা, ক'লে মই ল'ৰাজনক ৰাতি খুলি যোৱা দেখিছিলোঁ। আৰু সেই ল'ৰাটোৱে কোৱা মতে মই তাকে সাক্ষী কৰি কিনে মই ইয়ালৈ দিলোঁ। এতিয়া চুৰ কোনে কৰিছে বুলি পেলাই কৈছে? এতিয়া চুৰ কৰা ল'ৰাজনৰ নাম হৈছিলে দীপ নেওক। দীপ নেওক, দীপ নেওক মোৰ নিচেই ঘৰ কাষৰ ল'ৰা। তাকে দিলো, সি বোলে স্কুটি এখন লৈ গৈছিলে আৰু ডাঙৰ বেগ এটা লৈ গৈছিলে, তাৰ বেগতে বোলে ভৰাই আনিলে। এতিয়া এজাহাৰ দিয়াৰ পিছত আপোনালোকে আৰক্ষীয়ে কি বুলি কৈছে? এতিয়া এতিয়া আৰক্ষীয়ে কৈছে আমি এতিয়ালৈকে তেওঁক আমি আজি আকৌ আমাক মাতিলে, আজি তাৰিখত মই আহি কিনে আকৌ মই এতিয়া কৈছোঁ যে তেওঁলোকে কি ব্যৱস্থা কৰিছে। কৈছে আমি দীপ নেওকক আপোনালোকে আমাৰ নামত আপোনালোকে বিচাৰি আনিছে, যেতিয়া দীপ নেওককহে আমি পঠাব পাৰিম আব্দুল আহমেদৰ নামে। সেই আহমেদক দীপ নেওকে স্বীকাৰ কৰিলে মানে চুৰ কৰাটো, চুৰ কৰিলোঁ বুলি কালি হৈ কাৰিলে 5:45 বজাত হৈ কাৰিছে। কি কৰে স্বীকাৰ কৰিছে তেওঁ অংক কৈছে বুলি কৈছে নাই? সেইজনে কিন্তু হৈ কৰা নাই, নহয় নহয় এওঁ দিলোঁ বুলি কৈছে, এওঁ দিলোঁ বুলি কৈছে, তেওঁ দিলোঁ বুলি কৈছে। এতিয়া পুলিচে সেইজনৰ ক্ষেত্ৰত কি বুলি কৈছে? এতিয়া এতিয়া এজনে কৈছে তেওঁ যে হৈ কৰা নাই, এইটো হৈ কৰা হৈ তেওঁলোকক এতিয়া আমি মানে এতিয়া আব্দুল আহমেদক তাৰমানে কোনো আৰক্ষী ব্যৱস্থা গ্ৰহণ কৰা নাই। আপোনালোকে আৰক্ষী থানাক কি বুলি অনুৰোধ জনাব এতিয়া এই ক্ষেত্ৰত? মই তেওঁলোকক কৈছোঁ যিজন দোষী সেইজনক যেনে উচিত শাস্তি পোৱাটো বিচাৰিছোঁ, তেওঁলোকক আমি উচিত বিচাৰটো বিচাৰিছোঁ। আৰু অকল তেওঁ অকলেতো কৰিব নোৱাৰিব নহয় জানো, মাংসখিনি ক'লৈ গ'ল, মাংসখিনি ক'লৈ গ'ল, সেই মাংসখিনি পোৱা উদ্দেশ্যটো আমাক লাগিব এতিয়া, সেইবুলি আমি কৈছোঁ। আৰু পৰিৱেশটো বেয়া হৈছে, ঘুমটো গৰ্বামতে আমাৰ ইমান ডাঙৰ নাম হৈছে আমাৰো, যেতিয়া নেকি আমাৰ গগৈ ল'ৰাই বা আহোম ল'ৰাই কেতিয়াও সেই বস্তুবোৰ নাখায়, গতিকে সেই ল'ৰাজনৰ নাম কৰিছে আমি তেওঁকে বুলি ভাবিছোঁ। কিন্তু এতিয়া এইফালে থানাৰ ফালৰ পৰা তেওঁলোকে এতিয়া কি ব্যৱস্থা লয় তাৰ কাৰণে আশা কৰি আছোঁ।